বাক্সাৰ খাগ্ৰাবাৰীত প্ৰসাদত বিষক্ৰিয়া, শিশু মহিলাসহ আক্ৰান্ত চল্লিছৰো অধিক। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া কেৱল প্ৰসাদত বিষক্ৰিয়াৰ ঘটনা। ভাদ মাহ উপলক্ষে নামঘৰত আগবঢ়োৱা গুটমগুৰ প্ৰসাদ খাই আক্ৰান্ত হৈছে বহু লোক। শনিবাৰে বাক্সাৰ খাগ্ৰাবাৰী নামঘৰত প্ৰসাদ খাই আক্ৰান্ত হ'ল বহুকেইজন লোক। বুটমাহ খাই আক্ৰান্ত হ'ল মহিলাসহ চল্লিছজনৰো অধিক লোক। খাগ্ৰাবাৰীৰ মাধৱ ডেকা নামৰ লোকজনে কৃষি বিভাগে বীজৰ বাবে যোগান ধৰা মগু প্ৰসাদ হিচাপে আগবঢ়াইছিল নামঘৰত, আৰু সেই মগুৰ দ্বাৰা প্ৰস্তুত কৰা প্ৰসাদতে বিষক্ৰিয়া হৈ আক্ৰান্ত হয় এইসকল লোক। আক্ৰান্তসকল সম্প্ৰতি মুছলপুৰ অসামৰিক চিকিৎসালয় আৰু নলবাৰী অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন। মুছলপুৰৰ পৰা শংকৰ ৰাজবংশী আৰু নলবাৰীৰ পৰা মুজিবুৰ ৰহমানৰ ৰিপৰ্ট DY3।